হয়, আমি বৰগাং আৰক্ষী চকীৰ দৈনিক তালাচী অভিযান চলাই থকা অৱস্থাত আজি ভি ডি বিৰ সহযোগত এখন বলৰ পিক আপ অৰুণাচল ষ্টেচন নাকা চেকিঙত ধৰোঁ। ধৰি পেলাই তেওঁলোকক কাগজ পত্ৰ বিচৰা তেওঁলোকৰ কাগজ পত্ৰ দিব সামৰ্থ নোহোৱাত আমি গাড়ীখনক অকণমান সন্দেহ হোৱাত থানালৈ আনি সোধপোছ কৰি গম পাওঁ, গাড়ী অনাৰ ফোন কৰি গম পাওঁ যে তেখেতৰ গাড়ীখন ইতিমধ্যে চুৰি হৈছে ইটানগৰৰ পৰা, আৰু এই দুজন ব্যক্তিয়ে তাৰপৰা মালিকক নোকোৱাকৈ গাড়ীখন চুৰি কৰি লৈ আহে বুলি সন্দেহ হয় আৰু আমি থানাত ৰাখি থওঁ। ইতিমধ্যে ইটানগৰৰ পৰা ইটানগৰৰ পুলিচ আহি আছে। অনাৰ এজন মিছেছ কম্বি গান্দিক, তেওঁৰ নাম হৈছে মৰ্জিনা বেগম আৰু মহম্মদ হাৰুণ ৰচিদ। তেওঁলোকৰ ঘৰ ক'ত ছাৰ? মৰ্জিনা বেগমৰ ঘৰ হৈছে নাম্বাৰ ওৱান পিঠা ঘাট, থানা গোলাঘাট, ডিষ্ট্ৰিক্ট গোলাঘাট। আৰু হাৰুণৰ ঘৰ হৈছে ধূপৰগুৰি পথাৰ, থানা হৈছে ঢিং, নগাঁও ডিষ্ট্ৰিক্ট, নগাঁও। এতিয়া আপোনাৰ পৰৱৰ্তী সময়ত আপোনালোকে কি ব্যৱস্থা কৰিব? এইটো আমি ইটানগৰ প্ৰশাসনৰ লগত যোগাযোগ কৰিছোঁ, তেওঁলোকে ইতিমধ্যে আহি আছে। তেওঁলোকে এগেইনষ্টত এখন FIR ৰেজিষ্টাৰ হৈছে, FIR দিছে, কেছ এটা ৰেজিষ্টাৰ হৈছে, তেওঁলোকে আহি তালৈ লৈ যাব ইটানগৰলৈ। ইটানগৰ লৈ যাব তেওঁলোকক। তাৰ পৰৱৰ্তী পক্ষত পৰৱৰ্তীত তেওঁ ইটানগৰ বুজিব কি কৰে।